বন্ধু বান্ধৱীসকল আপোনালোকক মই এটা কথা এতিয়া জনাবলৈ ওলাইছোঁ আৰু কথাটো জনোৱাৰ আগত মোৰ বেয়াও লাগিছে বাৰু প্ৰথম কথাটো হৈছে কাকো মানে ভিডিঅ' দিব পৰা নাই আৰু কিয় দিব পৰা নাই সিহঁতৰ চেনেলটো হেক হৈছে আৰু কি কেনেকৈ কিমান দিন হ'ল কি কথা সেইটো আপোনালোকে নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু ময়ো ভালে কুশলে আছোঁ প্ৰথমতে কল্পনা দিকু ডেইলী ব্লগছৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু ভিডিঅ' বুলি নহয় আহিছোঁ আপোনালোকে কিছুমান কথা যিহেতুকে মোক সুধি আছে সেইখিনিকে এতিয়া আপোনালোকক উত্তৰটো দিব লাগিব আৰু সেইকাৰণে এতিয়া আহিছোঁ আৰু এতিয়া কেইটা বাজিছে গম পাইছেনে চাৰে নটা বাজিছে আৰু আমাৰ ঘৰৰ পৰা মানে ভাত পানী খাই যিহেতুকে মই অকণমান ভিডিঅ' বনাই থৈছোঁ সেইটো বাৰু আপোনালোকক দেখাম দুপৰীয়া ডেৰটামান বজাত ভাত পানী খাই পেলাই আমি গৈছিলোঁ এফালে গৈছিলোঁ আৰু এতিয়া ইয়াত নকওঁ বাৰু মানে সপৰিয়ালে গৈছিলোঁ মানে কাকো মানাহঁত নাই কিন্তু আমাৰ পৰিয়ালৰ মানুহ আৰু লগতে মোৰ মিষ্টাৰ ভাইটি সকলো গ'লোঁ আৰু গৈ পেলাই য'ত গৈছিলোঁ তাত মানে ভিডিঅ' কৰিব পৰা অকণমান মানে অসুবিধা গৈছিলোঁ যিহেতুকে মোৰ লগত কিছুমান ঘটনা হৈ আছে আপোনালোকক কৈছিলে তাৰে কিছুমান আলোচনাৰ কাৰণে তেনেকৈ যাব লগা হৈছে আৰু তালৈ গ'লোঁ যোৱাৰ পিছতে আহি পেলাই অকণমান আগত ঘৰ পালোহি চাৰে নটা বজাত আৰু মই ভাবিছোঁ নাই গা পা সুন্দৰকৈ ধুই যিহেতুকে কাকো মেৰাহত নায়েই গা পা ধুই পেলাই বোলো মই হেৰি কৰোঁ মানে ভিডিঅ'টো আগবঢ়াওঁ আপোনালোকৰ লগত কথাখিনি কওঁ দেই কথাখিনি কওঁ এই চিটি লগাই থৈছোঁ কাৰণে চুলিকেইডাল মানে অকণ মেলি দিছোঁ ৰ' তাৰপিছতে এতিয়া মই আপোনালোকে সুধি থকা প্ৰথম কথাটো কৈছোঁ প্ৰথম কথাটো হৈছে আমাৰ কাকু মাইনাহঁতে কিয় মানে ভিডিঅ' নিয়া মানে কিয় ভিডিঅ' নিদিয়া হ'ল কাকু মাইনাহঁতৰ চেনেলটোত কিয় ভিডিঅ' নিদিয়া হ'ল আৰু কাকু মাইনাহঁতৰ চেনেলটো মানে ধৰক এতিয়া মানে গেমৰ ভিডিঅ' কিছুমান দি আছে আৰু চেনেলটো হেক হ'ল তেনেকৈ ধৰণে মোক কৈ আছে এতিয়া মই আপোনালোকৰ মাজত কোৱাতকৈ কথাকেইটা মই ভাবিছিলোঁ কাকু মাইনাহঁতে ক'লে ভাল আছিলে কিন্তু সিহঁতে যিহেতুকে এতিয়া ভিডিঅ' দিবই পৰা নাইকিয়া হয় আৰু কিয় দিব পৰা নাই কি হৈছে সেইটো আজি আপোনালোকক মই ক'ম বাৰু কিন্তু তাৰ আগতে মই এতিয়া আপোনালোকক কৈছোঁ যোৱাকালি মই যোনটো ভিডিঅ' দিছিলোঁ আমাৰ লখৰাৰ মাইনাজনীৰ কথা যে আপোনালোকক কৈছিলোঁ বহুতে মোক কৈ আছে কোনোবা কাৰ্টুন অসমীয়া কাৰ্টুন চেনেল এটাত তেনেকুৱা এটা ঘটনা হৈছে বুলি কিন্তু মই চোৱা নাইকিয়া দেই মই চোৱা নাই কিন্তু মিলি যাব পাৰে কেতিয়াবা আৰু ধৰক কাৰোবাৰ লগত কেতিয়াবা কি হয় কাহিনীটো একদম সম্পূৰ্ণকৈ তেনেকৈ মিলি যায় হয়নে তাৰপিছতে সেইকাৰণে আৰু মই আপোনালোকক দেখাম যেতিয়া মই গুৱাহাটী যাম এতিয়া কি জানেনে গ'লোৱেইজন দেই কথাটো কৈছোঁ গোটেই যদি বৰষুণ পৰে ৰাস্তাত আৱদ্ধ হ'ব লাগিব সেইকাৰণে মানে ভয় খাই আছোঁ যাবলৈ আৰু গ'লে সুন্দৰকৈ বাৰু আপোনালোকক দেখাম আৰু আপোনালোকে ইমান সুন্দৰকৈ আশীৰ্বাদ দিছে তাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ বা মানে আমাৰ ৰাধা আৰু হাজবেণ্ডক বহুত আপোনালোকে ছাপৰ্ট কৰিছে বহুত ভাল পাইছে আৰু আশা কৰিছোঁ এনেকুৱা যাতে আকৌ তেনেকুৱাই মানে আশা কৰিছোঁ সকলো যুৱক যুৱতী যাতে এনেকুৱা প্ৰেমতেই একদম সুন্দৰকৈ তেওঁলোকৰ জীৱন সংগীজন বিচাৰি পায় সেইখিনিকে আশীৰ্বাদ কৰিছোঁ আৰু এতিয়া চাওক আপোনালোকক কৈছিলোঁ যে মই কিহৰ কাৰণে যাব লগা হৈছিলে আদালতলৈ আৰু আপোনালোকে মোক দেখা পাইয়ে আছে আমাৰ কিছুমান ঘৰুৱা প্ৰব্লেম হৈছিলে সেইখিনি মই আপোনালোকক আগতে কৈছিলোঁ যে মোৰ লগত এনেকুৱা এনেকুৱা হৈছে কিন্তু মোৰ নামত সকলোখিনি মাটি বাৰী উঠিছে তাৰ পাছতো কিন্তু কিছুমান আমাৰ দুষ্ট চক্ৰই মানে আমাৰ লগত খেল খেলিছে মানে এনেকুৱা এটা আপোনালোকক মই কথা কৈছোঁ এতিয়া ধৰক মই ধৰক বিশ লাখ ত্ৰিছ লাখ টকা দি মাটি দুকথা বা তিনি কথা মাটি কিনিলোঁ দেই আপোনালোকক কৈছোঁ মই ধৰক এডভান্স দিলোঁ বিশ লাখ মানে এডভান্স দিলোঁ মই পোন্ধৰ লাখ টকা এটা দেই এডভান্স মই পোন্ধৰ লাখ টকা এটা দিলোঁ দিয়াৰ পাছতো আকৌ মই পইচা দিয়াৰ পাছতো আকৌ সেই মাটিখিনি বেলেগক আকৌ গ্ৰাহক লগাইছে তাৰমানে কেনেকুৱা ধৰণৰ কথা আপোনালোকে কওকচোন মই মাটিটো বন্দবস্ত কৰিলোঁ তাৰপিছত বন্দবস্ত কৰাৰ পিছত মই পইচা পোন্ধৰ লাখ টকা এডভান্স দিলোঁ এডভান্স দিয়াৰ পিছত কি কৰিছে আকৌ গ্ৰাহক লগাইছে গতিকে সেইখিনি কথা আমি গম পালোঁ পৰাৰ পিছত ভগৱানৰ কৃপাত বাৰু সেইখিনি সকলোখিনি সমাধা হ'ল হোৱাৰ পিছত আকৌ এতিয়া নতুনকৈ এইটো গেম খেলিছে মানে আৰু সেই গেম খেলি খেলি ভাগৰি পৰিছে কিন্তু ভগৱানে মোক চকু মেলি চাইছে তেখেতৰ মানে তেখেতকে দিছোঁ সকলো আচল পাতি লৈছোঁ যোনে যি কয় কৈ থাকক মোৰতো মই বুজি পাওঁ হয়নে সেইকাৰণে কৈছোঁ আচল পাতি লৈছোঁ আৰু এতিয়া কওঁ ৰমীন কথাটো শুনক কাকো মাইনাহঁতৰ চেনেলটো হেক কৰিছে এক নম্বৰৰ কথা আৰু সেইকাৰণে কাকু মাইনাই ভিডিঅ' দিব পৰা নাই আৰু ভিডিঅ' নিদিব হয়তো চেনেলটো ঘূৰাই নাহিবও পাৰে তাৰপাছতে বহুতে কৈ আছিলে মানে মোক কি হ'ল কি হ'ল সেইকাৰণে আপোনালোকৰ সঁচা কথাখিনি এতিয়া আপোনালোকক ক'বলৈ ওলাইছোঁ আৰু ইমান দিন ভিডিঅ' সেইকাৰণে দিব পৰা নাছিলে বুলি ভাবিছে নেকি দেই এতিয়া কৈছোঁ এনেকুৱা একো কথা হোৱা নাই মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকে যিহেতুকে সিহঁতক ভাল পায় হয় মোৰ ল'ৰা ছোৱালী দুটাক আপোনালোকে মৰম চেনেহ কৰে সেইকাৰণে সিহঁতৰ ভিডিঅ'টো আজি অলপ দিন চাবলৈ পোৱা নাই আপোনালোকে সিহঁতৰ ভিডিঅ'বিলাক যিহেতুকে দিব মানে দিয়ে দিবলৈ সময় পোৱা নাই আৰু দিয়াও নাই আৰু মোৰ লগতে দুই এদিন তেনেকৈ ওলাইছে ভিডিঅ'ত আৰু এনেকুৱাই ব্যস্ততা এনেকুৱাই ব্যস্ততা হৈ পৰিছে সিহঁত গতিকে সেয়া সেইকাৰণেহে সিহঁতে ভিডিঅ' দিব পৰা নাই বাকী চেনেলটো আপোনালোকৰ আশীৰ্বাদত ভগৱানৰ সুদৃষ্টিত ভালে ভালে আছে দেই আৰু সেয়া যে ভিডিঅ'কেইটা আপোনালোকে পাইছে সেয়া কাকোহঁতেই দি আছে মোৰ বুকুখন ধমহকে মাৰিলে যেতিয়া আপোনালোকৰ পৰা যেতিয়া কমেণ্ট পালোঁ যে মা কাকুহঁতৰ মইতো দেখি আছোঁ ন গেমিঙৰ ভিডিঅ'বিলাক দেখিছোঁ আৰু মই ইমান নাজানো আকৌ মই কাকো দেহাক কৈছোঁ দেহা এনেকৈ দেখা কৈছোঁ নহয় মা আমিয়ে দিছোঁ গতিকে আপোনালোকে নিশ্চিন্ত থাকক আৰু আপোনালোকে আশীৰ্বাদ কৰিব ভগৱানে যাতে সিহঁতক থকা দিনকেইটা এইটো চেনেলতে ধুনীয়াকৈ আগবঢ়াই নিয়ে আৰু আপোনালোকে সুন্দৰ সুন্দৰ ভিডিঅ' পাব কিন্তু এমাহমান ভিডিঅ' দিব নোৱাৰে দেই এমাহমান ভিডিঅ' দিব নোৱাৰে কিয় নোৱাৰে সেইটো আপোনালোকে একদম মোৰ পিছৰ ভিডিঅ'ত ক'ম ক'ম জানো এতিয়া আপোনালোকে জানেই মোৰ পেটত কথা নাথাকে কম জানো গতিকে ধেমালি কৰিছোঁ আপোনালোকে নিজেই গম পাব ধৰক মানে আপোনালোকে গম পাব আৰু মই কৈ নিদিওঁ সিহঁতে অকণমান অসুবিধাও হৈ আছে তাৰ পাছতে বহুতে হয়তো কৈ আছে বহুতে কৈছে মাইনাৰ এতিয়া মানে মাক হ'বলৈ ওলাইছে সেইকাৰণে ভিডিঅ' দিয়া নাইকিয়া আৰু জঁপিয়াই কৰি থকা নাই আপোনাৰ লগতো এনেকৈ আছে মানে বহুত ধৰণৰ কথা কৈছে আৰু কেনেকৈ সেয়া কথা কৈছে মানে যিহেতুকে তেখেতসকলে আমাৰ মাইনাহঁতক ভাল পায় হয়নে কাকু মাইনা দুয়োটাকে ভাল পায় সেইকাৰণে তেওঁলোকে যিহেতুকে দেখা নাইকিয়া সেইকাৰণে কৈছে আৰু তেনেকৈ মই সেইটোকে ভাবি লৈছোঁ আৰু আৰু চাওকচোন খিনাইছোঁ নে নাই বাৰু আঁতৰৰ পৰা দেখালেহে আপোনালোকে গম পাব এয়া চাওক খিনাইছোঁ ন এইযোৰ কাপোৰ বহুত দিনৰ পাছত পিন্ধিছোঁ দেই মই যেতিয়া নেপাল গৈছিলোঁ নেপালত যাওঁতে লৈছিলোঁ এইযোৰ কাপোৰ এতিয়া মানে এতিয়া সোম যেতিয়া হেৰি যাওঁ আৰু নাইট ড্ৰেছ সেইকাৰণে নাইট ড্ৰেছ কাৰণে এতিয়া পিন্ধি লৈছোঁ ক'লা ক'লা লাগিছে অকণমান ন এয়া চাওক এয়া খিনাইছোঁ মানে কাপোৰবিলাক মোলৈ এতিয়া জোখত হৈছেগৈ আৰু গতিকে মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল ভেডিঅ'ৰ মাজতে ধেমালি কৰিছো দেই ধেমালি কৰিব লাগে মানুহে হাঁহিব লাগে হাঁহি হৈছে মহো ঔষধি হয়নে বিনামূলীয়া পইচাত আপুনি এইটো বিনামূলীয়া পইচাত আপোনালোকে এইটো ঔষধ কিনিবলৈ পাইছে গতিকে বিনামূলীয়াকে ঔষধ কিনিবলৈ পাইছে তাকো মহো ঔষধ মানে আপোনাৰ স্বাস্থ্যৰ কাৰণে বহুত ভাল সেইকাৰণে হাঁহি থাকিব দেই সদায় হাঁহি থাকিব আৰু যিমানেই দুখ নহওক কিয় হাঁহিটো আপোনালোকে মুখৰ পৰা কেতিয়াও এৰি নিদিব যেনেকৈ মই এৰি নিদিওঁ আপোনালোকে হয়তো গম পোৱা নাইকিয়া মই সেইখিনি ধৰক গোটেইখিনি ছ'চিয়েল মিডিয়াত মই তেনেকৈ ব্যক্তও কৰিব নোৱাৰিছোঁ হয়নে কিছু কথা কিন্তু মই এনেকুৱাকৈ যুঁজিছোঁ আৰু সেই যুদ্ধখনত মই জয়ী হ'বই লাগিব আৰু ভগৱানৰ কৃপাত এতিয়া নাইণ্টি পাৰ্চেণ্ট জয়ী হৈছোঁ গতিকে সেয়াই আপোনালোকে পিছে পৰে সুন্দৰকৈ গম পাই থাকিব আৰু কি ক'ম সকলো ভালে কুশলে থাকিব দেই আৰু এনেকৈ আমাক চাপৰ্ট দি যাব আৰু লগতে সুন্দৰ সুন্দৰ কাহিনী যোনটো কাৰ্টুন চেনেলত আপোনালোকে এই মই দিয়া ভিডিঅ'টোৰ সৈতে একেই বুলি ভাবিছে একেই কাহিনী হৈছে বুলি কৈছে আপোনালোকে মোক যোনসকলে চাইছে মানে মোক নামটো দি দিবচোন কাৰ্টুন চেনেলটো মই চাম আৰু মই আপোনালোকক আজি কেইটামান চাম বাৰু চাই পেলাই মই আপোনালোকক সুন্দৰকৈ কাহিনী ক'ম দেই মোৰ আকাৰত মই কাহিনী ক'ম আৰু যদি পাৰোঁ দীপু আৰু মই তেনেকৈ আপোনালোকক ভিডিঅ' দেখাম বাৰু ভিডিঅ' কৰিম আৰু তেনেকৈ অকণমান তেনেকৈ অভিনয় মাজুলী তেনেকৈ কৰিম আৰু মোৰ প্ৰিয় বন্ধু বান্ধৱীসকলে এইখিনিতে আৰু এটা কথা কওঁ আমাৰ ঘৰলৈ যিহেতুকে দীপালী বাইদেউ আহি থাকে দিপালী বাইদেউক মই বেলেগ বুলি নাভাবোঁ মোৰ বাইদেউ বুলিয়ে ভাবোঁ দেই বহুত মৰম কৰোঁ বহুত মৰম কৰোঁ বহুত অন্তৰ খুলি মেলি একদম অন্তৰ খুলি বহুত কথা পাতি বিচনাতে বাগৰি বাগৰি দুয়োজনী বহুত কথা পাতি থাকোঁ এই মাথাটোকে পিটিকি দিলে এই কিবা এটাকৈ কৰি দিলে মানে তেনেকৈ হাঁহি মাতি থাকোঁ আৰু আজি যিহেতুকে দিৱালী বাইদেউ মানে চাৰে এঘাৰটা বাৰটামান বজাত আহিছে ঐ ছোৱালী কি কৰিছে বোলো আছোঁ তাৰপিছত কৈছে বৰ ধুনীয়া গোন্ধাইছে অ' বৰ ধুনীয়া গোন্ধাইছোঁ কি বনাইছ মই কৈছোঁ বৰালি মাছো ঔ টেঙাই বনাইছোঁ আজি কৈছে টেঙা বাইছ বোলো অঁ তাৰপিছত বোলো ভাতকেইটা খাই যাব দিলোঁ আৰু সুন্দৰকৈ ডাইনিঙত বহি ভাইটি মই দিপালী বাইদেউ ভাত খালোঁ কাৰণ মিষ্টাৰ তেতিয়া নাছিলে এওঁ বাৰীত আছিলেগৈ তেতিয়া আৰু মই যিহেতুকে মেডিচিন খাই থাকিব লাগে টাইম টেবুল মতে দুপৰীয়া ভাতটো খাওঁ ৰাতিটো নাখাওঁৱেই তাৰপিছতে খাই থাকোঁতে মানে আৰু একদম ভিডিঅ' কৰাত অসুবিধা দীপালী বাইদেউ কথা পাতিব পাৰে দীপালী বাইদেৱে মানে ধুনীয়াকৈ ভিডিঅ' কৰি চাইছোঁ যে গম পাইছে কিন্তু ভাইটিয়ে ভিডিঅ' কৰিব নিদিয়ে মানে তাৰ ভাত খালে কি হয় জানে গোটেই আঙুলিখিনিত মানে ভাতে একদম লেপেটা মাৰি ধৰে যে সেইকাৰণে সেই কৈছে এই ভিডিঅ'টো ওলালে বেয়া দেখিব নকৰিবি অকণমান ভিডিঅ' বনাই থৈছোঁ আপোনালোকক দেখাম আৰু এই ভিডিঅ'টো দিয়াৰ পিছত বহুতে কি ক'ব কাম নাইকিয়া আৰু দীপালিকো একে ডাইনিঙতহে ভাত দিছোঁ মোৰ কাৰণে সকলো সমান মোৰ ঘৰত কাম কৰা মানুহেই হওক বা যোনেই নহওক মই সকলোকে মোৰ সম মানে মই সকলোকে সমান ভাবোঁ আৰু যেতিয়া মই চাহ খাওঁ ঘৰত কাম কাৰোবাক যেতিয়া মই কাম কৰিবলৈ মোৰ ঘৰত যেতিয়া মোৰ যাৱতীয় কাম কিছুমান কৰে তেতিয়া মই তেখেতসকলৰ লগতে বহি চাহকাপ খাওঁ মোৰ কেতিয়াও অভ্যাস নাই মই মনে মনে ভিতৰত চাহকাপ খাই তেখেতসকলৰ ওচৰত বহিমগৈ বুলি মই সদায় তেওঁলোকৰ ওচৰতে চাহ খাওঁ তেওঁলোকৰ লগতেই মই ভাত খাওঁ আৰু সেইটো কি জানেনে মানে মোৰ এনেকুৱা এটা অনুভৱ হয় যদি মই চাহ তাহ ভিতৰতে খাওঁ তেওঁলোকে ভাবিবা বাইদেউ বেলেগ বস্তু দি খাইছে নেকি মানে মোৰ অনুভৱটো তেনেকুৱা হয় যেতিয়া তেওঁলোকৰ লগত হাঁহি মাতি একেলগে খাওঁ মোক কি কয় বাইদেউ লওকচোন আগতে অলপ বিস্কুট বোলো নালাগে নালাগে তোমালোকে খোৱাচোন তেনেকৈ খাম আৰু আপোনালোকে দেখিছে যেতিয়া মোৰ ঘৰত কাম লগাই আছোঁ তেতিয়া মানে সেই ককাইহঁতৰ লগতে চাহ তাহ তেনেকৈ খাওঁ আৰু ককাই কাপটো বেলেগ লওঁ বাৰু মই মোৰ কাপটো বাৰু বেলেগ কিন্তু একেলগে বহি চাহ সকলোৱে একেলগে খাওঁ আৰু কাম মাত্ৰ এদিনৰ আছে দেই মোৰ ছাৰ্ভিচিং চেণ্টাৰটো কমপ্লিট হৈ গৈছে মাত্ৰ এদিনৰ কাম আছে এই যিহেতুকে বৰষুণৰ কাৰণে আজি নাহিলে মিস্ত্ৰী আৰু সেইকাৰণে আমি দুয়োটা যাব পৰা হ'লোঁ আৰু আজি সেই কামটোৰ কাৰণে আমি যাব লগা হ'ল আৰু সেইকাৰণে মিস্ত্ৰী নাহাৰ কাৰণেও আমি ভালকৈ যাব পাৰিলোঁ আৰু দেওবাৰেও নাহে সোমবাৰেহে মিস্ত্ৰী আহিব আৰু সোমবাৰে সকলোখিনি শেষ হ'ব তাৰপিছত মাটি চাটি পেলোৱা আছে আৰু কিবা আৰু দেখাম বাৰু আপোনালোকক আৰু সেইখিনিকে ক'লোঁ মোৰ কাৰণে সকলো সমান বুলি কৈছোঁ হয় মানে প্ৰত্যেকটো কথা যেতিয়া নিজৰ গাত চিকুটি চাওঁ নহয় তেতিয়া মই কাকো দেখোন অৱহেলা কৰিবলৈ মন নাযায় কাকো এটা কটুবাক্য ক'বলৈ মন নাযায় এটা কাৰণেই মন নাযায় আজি মই এনেকৈ আছোঁ কাইলৈ হয়তো মই পথাৰত ভিক্ষাৰীও হ'ব পাৰোঁ ভগৱানে দিও চাই নিও চায় গতিকে মই প্ৰতিটো মুহূৰ্ত প্ৰতিটো ক্ষণ মই সেইবিলাক চিন্তা কৰোঁ আৰু চিন্তা কৰি পেলাই মই ভাবোঁ বহুতে পাহৰি যায় আগৰ কথা কিছুমান দেই বহুতে পাহৰি যায় আগৰ কথা কিছুমান আগতে ধৰক আমি ফুটপাথৰ চেণ্ডেলযোৰ পিন্ধিছোঁ সেইটো ক'বলৈ লাষ্ট কিয় কৰিব লাগে হয়নে আৰু ফুটপাথৰ চেন্দেলযোৰ যেতিয়া পিন্ধিছোঁ তেতিয়া মই বহুত সুখী আছিলোঁ এতিয়া কিন্তু আঠ হাজাৰ টকীয়া দহ হাজাৰ টকীয়া কথাটো কৈছোঁ দহ হাজাৰ টকা জোতাযোৰ পিন্ধিলেও কিন্তু সেইটো সুখ অনুভৱ নকৰোঁ যেতিয়া ধৰক ফুটপাথৰৰ এশ টকীয়া দুশ টকীয়া চেণ্ডেল যে সিমান কিমান সুখ পাওঁ আৰু যেতিয়া সেই কথাবিলাক মই মানুহৰ আগত কওঁ মোক তেতিয়া কয় এইটো একদম লাজ নকৰোঁ ন আগৰ কথা ক'বলৈ গ'লে মই নকৰোঁ মই সদায় আগৰটো মানে পিছৰটো ঘূৰি চাওঁ মই মোৰ পিছৰ দিনবিলাক কেনেকুৱা আছিলে সেইবিলাক মই ঘূৰি চাওঁ আৰু কিছুমানে কি কৰে জানেনে হাঁহে আমাক আমাক হাঁহে এই আগতে ফুটপাথৰ চেণ্ডেল অঁ পিন্ধিছিলোঁ সেইটো হাঁহিব লগা কথা নহয় কাৰ্ডিন কেনেকৈ যায় কোনে জানে আৰু যোনসকলে হাঁহিছিলে তেখেতসকলৰ কিন্তু ভগৱানৰ কৃপাত এতিয়া কিন্তু অৱস্থা নাই গতিকে মানুহে মানুহক কেতিয়াও হাঁহিব নাপায় মানুহে মানুহক কেতিয়াও হাঁহিব নাপায় আগতে কি আৰু স্কুল যাবলৈকো চেণ্ডেল নাপাইছিলোঁ সেইটোতো সকলোৰে হয় হয় ন আগৰ দিনতো তেনেকৈ পিং এটা মাৰিলোঁ পিংটোও খুলকি খুলকি যায় ফিটা ছিগিলে কিন্তু সেই কথাখিনিকে যে ৰাজহুৱাভাৱে কিছুমানে মন্তব্য দিয়ে তই আগতে এনেকুৱাহে আছিলি এনেকুৱা হয় মই লাজ কেলৈ কৰিম কৰিবলৈ লাজ নকৰোঁ নহয় কথাটো ক'বলৈ কথাটো ক'বলৈ কিয় লাজ কৰিম হয় আগতে চেণ্ডেল এযোৰ নাপাইছিলোঁ পিন্ধিবলৈ কিন্তু ভগৱানেতো ধৈৰ্য্য ধৰিলোঁ কাৰণে এতিয়াতো দিছে ন এতিয়া মানে হাজাৰ টকীয়া চেণ্ডেলযোৰ ঘৰত পিন্ধা চেণ্ডেলযোৰ যদি হাজাৰ টকীয়া পিন্ধোঁ মানুহে আগত নকওঁ কিন্তু মোৰ এই চেণ্ডেলযোৰত ইমান দাম লৈছে বুলি আগতে ফুটপাথৰ চেণ্ডেলে পিন্ধিছিলোঁ কিন্তু এতিয়াও ফুটপাথৰ চেণ্ডেল বুলিয়ে ব্যৱহাৰ কৰোঁ হ'ব পাৰে দামী কিন্তু সেয়াই কিছুমানে তেনেকৈ হাঁহে যে এই আগতে এনেকুৱাহে এতিয়াকে এনেকুৱা এনেকুৱা আচলতে কি মই কাৰো আগত প্ৰকাশ নকৰোঁ কাকো নকওঁ নহয় মই দামী চেণ্ডেল পিন্ধিছোঁ কিবা পিন্ধিছোঁ যোনে দেখে দেখি থাকক মোৰতো মই পিন্ধি পেলাই গুচি যাব পাৰিলেই হ'ল কিন্তু কিছুমানে যে হাঁহে যে এই আগতে এনেকুৱাহে ফুটপাথৰ চেণ্ডেল সেই কথাবিলাক মনত পেলাব লাগে আমি মনত পেলাওঁ মই ফুটপাথৰ চেণ্ডেল পিন্ধিছোঁ বেলেগ এগৰাকীয়ে পিন্ধিলে মই দুখ নকওঁ বেলেগ এগৰাকীয়ে পিন্ধিলে মই নাহাহোঁ এনেকুৱা হাঁহা মানুহ আছে এই একে আমুকটোহে এজনী একে চাচোন কি পিন্ধি আহিছেগৈ কিন্তু চাওক সেইগৰাকীয়ে আকৌ আগতে বজাৰৰ কাপোৰকে পিন্ধিছিলে বজাৰত যে মানে সপ্তাহৰ বজাৰত যিবিলাক কাপোৰৰ দোকান আহে আমিও পিন্ধিছিলোঁ আৰু পিন্ধো এতিয়াও পচন্দ হ'লে পিন্ধো কিন্তু কি জানেনে সেইসকলে আকৌ বেলেগ এগৰাকী কেতিয়া তিৰস্কাৰ কৰে এইজনীয়ে ফুটপাথৰৰ কাপোৰ পিন্ধি আহিছে এইজনীয়ে ফুটপাথৰৰ পৰা চেণ্ডেল পিন্ধি তাই লেবেলছ আচোন কিন্তু প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকে কেতিয়াও মানুহক নিন্দা নকৰিব দেই সেই নিন্দাটো যে আপোনালোকক কৰিবলৈ কোনে কয় জানেনে ভগৱানেই সেইখিনি আপোনালোকক কৈ দিয়ে ভগৱানে আপোনালোকক খেলি দিয়ে কিন্তু গতিকে একদম চাই চিতি মানুহক আলোচনা চাই চিতি মানুহক কথা ক'ব আৰু কাকো ধনী দুখীয়া বুলি নিন্দা নকৰিব মানুহ সমানেই সকলো মানুহ সমান কিছুমানে কৰ্মৰ দ্বাৰা ওপৰলৈ গৈছে কিছুমানে কৰ্ম কৰিও কষ্ট কৰিব লগা হৈছে সেইটো ওপৰলৈ লিখিয়েই দিছে গতিকে সেইখিনিকে ক'লোঁ আৰু বহুত আৱেগত আৰু কি জানানে এই তেনেকুৱা কথা কিছুমান ক'লে মানে চকু পানীকে ওলাই যাবলৈ ধৰে কাৰণ বেয়া লাগে যেতিয়া চকুৰ আগত দেখোঁ বহুতক দেখোঁ বহুতক দেখোঁ আমি যেতিয়া ধৰক সঘনাই গৈ থাকিব লগা হয় নগাঁও হওক বা বাহিৰত কিছুমান জেগাত যেতিয়া আমি যাওঁ নলবাৰী হওক মানে গুৱাহাটী হওক মানে হোটেলে চোটেলে যেতিয়া আমি খাওঁ হোটেলে চোটেলে যেতিয়া খাওঁ তেতিয়া মানে আমি কিছুমান কথা বিশেষকৈ মই কিছুমান কথা প্ৰত্যক্ষ কৰোঁ দেই খাই থাকিলে ধৰক ল'ৰা ছোৱালীয়ে হওক বা আমাৰ পিতৃ ত্ৰিল মাতৃ তুল্য তেনেকুৱাও থাকে বয়োজ্যেষ্ঠ লোকসকলে তেনেকৈ খাই থকা দেখোঁ আৰু ধৰক আমি যেতিয়া হোটেলত সোমাই যাওঁ বাইদেউ কি খাব কি নাখাব তেনেকৈ সোধে আৰু তেখেতসকল বহিলে কি কৰে মানে কিবা গুৰুত্ব নিদিয়ে মাজতে গৈছিলোঁ মই ধেমাজিৰ এখন হোটেলত তেতিয়া তাতো দেখিছোঁ দুগৰাকী বয়োজ্যেষ্ঠ ৰিক্সাৰ পৰা নামিছে অট হেৰি মানে টমটমৰ পৰা তাৰপিছত তেওঁলোকে কৈছে আৰু কি কি খাম সুধি কৈছে তাৰপিছত তেওঁলোকে মানে প্ৰথম কৈছে আমাতকৈ কিন্তু আমাক পিছতহে মানে হেৰি কৰিছে মানে আমি পিছত গৈছোঁ কিন্তু তেখেতসকলে আগতে অৰ্ডাৰটো দিছে কিন্তু তেখেতসকলক নিদি পেলাই আমাক দিছে তেতিয়া মই কৈছোঁ খুৰা খুৰীসকলে আইতাক এই বোলো খুড়াই আৰু খুৰীয়ে আগতীয়াকৈ কৈছে নহয় আমাতকৈ তেখেতসকলক আগতে দিয়ক বোলো মই তেনেকৈ হাঁহি চালে হাঁহিতে কৈ দিছোঁ আৰু ধেমাজিৰ সেইখন কি হোটেল আছিলে অঁ গোগামুখৰ ধেমাজি ধেমাজি হোটেলখন ধেমাজি হোটেলতে চাহ খাওঁ প্ৰায় তালৈ গ'লে সেইখন হোটেলৰ কথাই কৈছে কি হোটেল আছিলে সেইখন পাহৰিলোঁ নহয় সকলোৱে মোক দেখিছিলে এদিনৰ তাত ভিডিঅ' বনাইছিলোঁ বাৰু সেই হোটেলখনত আৰু তেনেকৈ আমি প্ৰত্যক্ষ কৰোঁ আৰু তেনেকুৱা কিছুমান কথাত কৈ দিওঁ আৰু বা তেনেকুৱা সৰু সৰু ল'ৰা ছোৱালী থাকিলোঁ দেখোঁ যে মোৰ দুখ লাগে কাৰণ আমি সেইবিলাক দিন পাৰ কৰি আহিছোঁ যে আমি সেইবিলাক দিন পাৰ কৰি আহিছোঁ চাই থাকিব খাবলৈ তেওঁলোকেও মন যায় সেইকাৰণে খুৱাই দিওঁ পইচা কেতিয়াও নিদিওঁ মই যোনে যি কওঁক বাৰু বেয়াকৈ ভাবিলেও ভাব কিন্তু মানে মই কণ কণ শিশুৱে যেতিয়া পইচা বিচাৰে মই বোলো কি খাবা বুলি কওঁ তেতিয়া তেনেকৈ খুৱাই দিওঁ আৰু জইন হোটেলততো বহুতবাৰ খুৱাইছোঁ আমাৰ ইছলাম ধৰ্মীৰ লোক কেইজনমান তাত থাকেই মানে জইন হোটেলৰ সন্মুখতে তেখেতসকলে পইচা বিচাৰিলে বোলো পইচা নিদিওঁ যদি কিবা খাবলৈ মন কৰে খোৱা তেনেহ'লে মই তেনেকৈ তাওঁ তেওঁলোকক তাত ধুনীয়াকৈ খুৱাই দিওঁ আঠশ নশ টকা বিল হওক কথা নাই কিবা ধোচা খাব কিবা মানে তেনেকৈ খায় আৰু চিকেন টিকেন খাই পেলাই মানে আঠশ নশ টকালৈকে তেনেকৈ হয় আৰু থকাখিনি তেওঁলোকে পেকিং কৰি লৈ যায় তেনেকৈ খুৱাই দিওঁ কিন্তু তথাপিতো হাতত মই কেঁচ পইচা নিদিওঁ আৰু ভাল লাগে তেনেকৈ খুৱাই ভাল লাগে তেওঁলোকে কি তৃপ্তিৰে খায় ন সেইটোকে ক'লোঁ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল গতিকে আজিলৈ আহিছোঁ আৰু আপোনালোকক আকৌ এবাৰ কৈছোঁ কাকো মেনাহঁতৰ চেনেলটো শেষ হোৱা নাই দেই কাকো মেনাহঁতৰ চেনেলটো শেষ হোৱা নাই অকণমান ব্যস্ততা থকাৰ কাৰণেহে মানে গৰমটোও হওক আৰু মানে সেয়া অকণমান আৰাম লৈছোঁ আৰু আগতে ডেইলি ভিডিঅ' দিয়ে এতিয়া সিহঁতে অকণমান বিশ্ৰাম লৈছে তাৰপিছত লাহে লাহে ভিডিঅ' দি থাকিব পাব আৰু পাৰি থাকিব নহয় আপোনালোকে মোৰ পৰা খা খবৰবিলাক হয়নে নহয় কাৰণ মোৰ পেটত কথা নাথাকে যি হয় সকলোখিনি কৈয়ে দিওঁ আৰু ন গতিকে এইখিনিকে কৈ এতিয়া আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ আহি আছোঁ আপোনালোকৰ মাজলৈ অকণমান দেৰিকৈ নতুন এটা ভিডিঅ'ৰ সৈতে তেনেহ'লে এতিয়া বাই বাই